যাব পাৰে ইমান কি পৃথিৱীয়ে সহ্য কৰিব পাৰে মোৰ আজন্ম সাধনাৰ সফলতা অদূৰত দুৰ্যোধন তুমি ৰাজেশ্বৰ আৰু মই দিনহীন অন্নসেৱী তুমি সদায় জীৱিত ভ্ৰাতাৰ জ্যেষ্ঠ আৰু মই সদায় প্ৰেতাত্মাৰ কনিষ্ঠ তোমাতে মোতে ইমান প্ৰভেদ অথচ ইমান আপোন তুমি মোৰ মৰমৰ ভাগিন আৰু মই তোমাৰ মন্ত্ৰণা দাতা চেনেহৰ মাতুল আৰু বেছি পৰ্ণ দিগন্ত পহাৰে লহ লহ অগ্নি জ্বলি উঠিছে দুটি কৰি পতংগ তাত চাপ দিছে কাৰো সাধ্য নাই তাক নিবাৰণ কৰে কাৰো সাধ্য নাই তাক নিৰ্বাপিত কৰে কদিও কি পাজেন উচিত মূৰ্খ মানৱ তেজৰ ঢৌ উঠিছে আৰু তই গীতৰ ৰাগিনী তুলিছ এফালে মিত্ৰে মুখ মেলি খেদি আহিছে আৰু তই সংগীতৰ সোধা ঢালিছ ঠিক কৰিছ আনন্দ কৰ হস্তিনাপুৰ যায় কুৰুকুল যায় দুৰ্যোধন যায় আনন্দ কৰ উৎসৱ কৰ মহোৎসৱ কৰ যুদ্ধ জয়ৰ উৎসৱ ভাগিন কৈছো দ্ৰোণাচাৰ্যই কৌৰৱৰ গৌৰৱ ৰক্ষা কৰিছে পাণ্ডৱ বিভংগে পলাইছে হইল তুমি বৰ সুন্দৰ মিছা কথা কব জানা সত্য দ্ৰোণাচাৰ্য সত কৌৰৱ পৰাজিত তুমি মোক কি শুনালাহি হল্ল আজি মোৰ বুকু ভাগি গ'ল চকুৰ আগত
তুমি মোকে কি শুনালাহি হল্ল ঠিক কথা হল্ল মই অধৈৰ্য হোৱা অনুচিত বুজি পাইছো ইয়াৰ ভিতৰত কথা আছে হল্ল হল্ল এইবাৰ তুমি সেনাপতি হ'ব লাগিব হল্ল হল্ল তুমি পাণ্ডৱক মৰমৰ চকুৰে চোৱা ভীষ্ম পিতামহ নোহোৱা তুমি প্ৰিয় শিষ্য অৰ্জুনৰ গুৰু দ্ৰোণাচাৰ্যও নোহোৱা তুমি সৈন্য তুমি সৈন্য তুমি পাৰিবা সৈন্য তুমি পাৰিবা পাৰিবা সৈন্য তুমি পাৰিবা কোনো কিন্তু নাই সৈন্য কাৰো ওপৰত বিশ্বাস নাই তুমি দুৰ্যোধনৰ মান ৰক্ষা কৰিব পাৰিবই লাগিব কোৱা সৈন্য তুমি পাৰিবা তাৰ বাবে তুমি কোনো চিন্তা নকৰিবা সৈন্য তুমি আগবাঢ়া সৈন্য তুমি আগবাঢ়া
গুণী মাধৱ উত্তেজিত নকৰিবা আৰু শান্ত হোৱা দাদা ৰাঙলী কৰিছো কাতে পিতামহ ভীষ্ম তেজেৰে ৰাঙলী কৰিছো কাতে শিক্ষাদাতা দীক্ষাদাতা গুৰুৰ তেজেৰে আৰু কিয় দাদা মোক ভাবিবলৈ দিয়া অৰ্জুন দাদা ভাবিছোৱা একতা ভাতৃৰ মাথো আছে দুটি বাকী সেই ভাতৃৰ কুনিততে ৰাজ সিংহাসন আত্মীয়ৰ শ্মশানত সাম্ৰাজ্য স্থাপন কৰি কিয়তো পুনৰকত কিয় কেৰুৱা এই ককাল পৰকাল নাশ কৰি সখাই কোৱা কথাও বৰ মিছা নহয় বিকুদৰ ভাই ককাইতকৈ ৰাজ্যৰ ৰাজপাট কোনো গুণে ডাঙৰ নহয় কেতিয়াও নহয় মাধৱ কিন্তু সেই ভাই ককাই অচিনাকি সুতপুত্ৰক কৰ্ণকৰ অযাচিতে যদি অংগদেশ দান কৰিব পাৰিলে তেন্তে কিন্তু পাণ্ডৱৰে নামত কিন্তু 5খন গাঁও নাহিল উন্মাদ নকৰিবা কৃষ্ণ উন্মাদ কৰা নাই বিকুদৰ কিন্তু এতিয়াও প্ৰতিজ্ঞা বাকী ক্ষত্ৰৰ প্ৰতিজ্ঞা বিকুদৰৰ প্ৰতিজ্ঞা গান্ধীক ধৰি অৰ্জুনৰ প্ৰতিজ্ঞা এতিয়াও বাকী গুৰু সভাত